নমস্কাৰ ফ্ৰেণ্ডছ, বহুত বহুত স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল প্ৰত্যাহ্বানলৈ। ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টোত একচুৱেলি এটা দুখ লগা খবৰে হয়। খবৰটো আপোনালোকে ইতিমধ্যে নিশ্চয় গম পাইছে। খবৰটো আইমী বৰুৱা ৰিচেণ্টলি এখন ছবি আহিছিল, তেওঁ ডিৰেকশ্যন কৰিছিল ছবিখন আৰু এক্টিঙো কৰিছিল। ছবিখন একচুৱেলি ডিমাচা ভাষাৰ ছবি আছিল আৰু ছবিখন লৈ কেনে এটা দুখ লগা খবৰ এতিয়া মানে পোহৰলৈ আহিছে। খবৰটো আপোনালোকে গম পাইছে ইতিমধ্যে। ছবিখনত এটা শিশু আপোনালোকে দেখা পাইছে, আইমী বৰুৱাৰ লগত এটা শিশু আইমী বৰুৱা কলাত লৈ আছে। এই শিশুটোৰ শ্বুটিঙৰ সময়তে শিশুটোৰ মানে ঠাণ্ডাৰ কাৰণে বা বিভিন্ন ধৰণৰ উদং গাৰে ঠাণ্ডাৰ বতৰত শ্বুটিং কৰাৰ কাৰণে শিশুটোৰ মৃত্যু ঘটা বুলি জানিব পৰা গৈছে। কিন্তু মৃত্যু ঘটা বুলি মানে কোৱা হৈছে শ্বুটিং কৰাৰ সময়তে, ছবিখনত শ্বুটিং কৰাৰ সময়তে। কিন্তু এই খবৰটো ইমান দিনে লুকুৱাই ৰখা হৈছিল। এইটো কিহৰ মানে কিহৰ কাৰণে লুকুৱাই ৰখা হৈছিল? আৰু যেনেকৈ কিছুমানে ছ'চিয়েল মিডিয়াত এতিয়া বহুতে আইমী বৰুৱাক বা চিনেমাখনৰ প্ৰডাকশ্যনক মানে এইটো বস্তুটো সমালোচনা কৰি আছে যে তেখেতসকলে খবৰটো আগতে জনাব লাগিছিল। আৰু কিছুমান চিনেমাত এনেকৈ যেনেকৈ আৰ্টিষ্টৰ ডেথ হ'লে মানে সিহঁতক শ্ৰদ্ধাঞ্জলি দিয়ে, যেনেকৈ টাইটেলত শ্ৰদ্ধাঞ্জলি দিয়ে, তেনেকৈ বস্তুটো শ্ৰদ্ধাঞ্জলি দিব লাগিছিল চিনেমাখনত, মানে ক্ৰেডিটত দিব লাগিছিল এইটো শ্ৰদ্ধাঞ্জলি শিশুটোৰ কাৰণে। আৰু কিছুমানে ক'ব খুজিছে যে শিশুটো মানে প্ৰডাকশ্যনৰ ভুলৰ কাৰণে তিনি মহিয়া শিশুটোক ঠাণ্ডাত শ্বুটিং কৰাইছে উদংগাৰে ঠাণ্ডাৰ বতৰত, সেইকাৰণে সেই তাৰ ফলতে শিশুটোৰ মৃত্যু হৈছে। আৰু তাৰ বাবে দায়ী আইমী বৰুৱা বুলি বহুতে ক'ব বিচাৰিছে, সমালোচনা কৰি আছে আইমী বৰুৱাক। চ' বহুতে বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াত সমালোচনা কৰি আছে। কিছুমানে দি আছে যে মৃত্যুত হাঁহি, এনে এইখন ফটো চাওক, কিছুমানে দি আছে মানুহৰ মৃত্যু লৈ কেনে হাঁহি ধেমালি কৰি আছে ইহঁতে। চ' এনেকৈ বিভিন্নজনে বিভিন্ন ধৰণৰ কমেণ্ট কৰিছে। এতিয়া এইটো বহুত দুখ লগা খবৰ। আৰু আমাৰ ফালৰ পৰা শিশুটোৰ যেনে নিৰ্দোষী শিশু, ইমান মৰম লগা শিশু, তেওঁৰ আত্মাটো যাতে শান্তি পায় আৰু এনেকুৱা ঘটনা যাতে অসমত পুনৰাবৃত্তি নহয় তাৰে কামনা কৰিলোঁ। আৰু এইটো মানে আইমীবোৰক বহুতে সমালোচনাও কৰি আছে এইটো বিষয়ক লৈ কেনে। চ' আপোনালোকে এই বিষয়ত কি ভাবে অনুগ্ৰহ কৰি এটা কমেণ্ট কৰি জনাব। এই ভিডিঅ'টোত বাছ ইমানেই। থেংক ইউ ফৰ ৱাচিং, বাই বাই।